হয়, অৱশেষত উৎসুকতাৰে সকলোৱে ৰৈ থকা সেই দিনটো আহি পালেহি। অৰ্থাৎ আজি ভোট গণনাৰ দিন, আৰু ভোট গ্ৰহণৰ পিছতেই সকলোৱে অপেক্ষা কৰিছিল আজিৰ দিনটোলৈ, আৰু কিছু সময় পিছতেই ভোট গণনা আৰম্ভ হ'ব। অৰ্থাৎ পুৱা 8 বজাৰ পৰা ভোট গণনা আৰম্ভ হ'ব। গতিকে সকলো এই মুহূৰ্তত তৎপৰ হৈ পৰিছে, বিশেষকৈ প্ৰশাসন হওক, নিৰ্বাচন আয়োগ হওক, নাইবা আৰক্ষী প্ৰশাসনেই হওক, সকলোৱে ব্যস্ত হৈ পৰিছে। আৰু কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ সৈতে ইতিমধ্যে ষ্ট্ৰং ৰুমৰ দৰ্জা খোলা হৈছে আৰু 8 বজাৰ পৰা ভোট গণনা আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত মই উপস্থিত আছো শিৱসাগৰ জিলাৰ শিৱসাগৰ সদৰ, অৰ্থাৎ শিৱসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ যি অস্থায়ী ষ্ট্ৰং ৰুম ইয়াত প্ৰতিষ্ঠা কৰা হৈছিল, য'ত EVM সমূহ ইয়াত ৰখা হৈছিল, আৰু কিছু সময় পিছতে ইয়াত খোলা হ'ব। আৰু তাৰপিছতে ভোট গণনা আৰম্ভ হ'ব। 14খন টেবুলত কেইবাটাও ৰাউণ্ডত এই ভোট গণনা আৰম্ভ হ'ব। বিশেষকৈ শিৱসাগৰ আৰু ডিমৌ সমষ্টি সবাতোতকৈ চৰ্চিত লোকসভা নিৰ্বাচনত সবাতোতকৈ চৰ্চিত সমষ্টিটোৱে আছিল, লোকসভা সমষ্টিটোৱে আছিল যোৰহাট লোকসভা সমষ্টি। আৰু এই যুঁজখন এখন আকৰ্ষণীয় যুঁজ বুলি কোৱা হৈছিল, আৰু আজি সেই আকৰ্ষণীয় যুঁজখনৰ ফলাফল ইতিমধ্যে ফলাফলৰ বাবে ইতিমধ্যে ভোট গণনা আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত মই কেইটামান তথ্য উল্লেখ কৰিব বিচাৰোঁ যে শিৱসাগৰ সমষ্টিত প্ৰায় শিৱসাগৰ সমষ্টিত 2,77,715 জন ভোটাৰে এই প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্ধাৰণ কৰিব। আৰু অন্যহাতে ডিমৌ সমষ্টিৰ 17,01,76,512 জন ভোটাৰে যিসকল প্ৰাৰ্থী, সেই প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্ণয় কৰিব। আৰু ইতিমধ্যে প্ৰশাসন সাজু হৈছে, নিৰ্বাচন আয়োগ সাজু হৈছে, আৰু আৰক্ষী প্ৰশাসন এইদৰে দেখা গৈছে সষ্টম হৈ পৰিছে। আৰু ইতিমধ্যে ষ্ট্ৰং ৰুমৰ দৰ্জা খোলা হৈছে, আৰু কিছু সময় পিছতে এই যি ভোট গণনা প্ৰক্ৰিয়া, সেই ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু 14খনকৈ টেবুলত ভোট গণনা কৰা হ'ব, আৰু হয়তো দিনটোৰ শেষত ফলাফল সেই আহিব, সকলোৱে অপেক্ষাৰে ৰৈ থকা, সকলোৱে উৎসুকতাৰে ৰৈ থকা সেই ফলাফলসমূহ ওলাব। আৰু বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ যি আকৰ্ষণীয় যুঁজৰ কথা কোৱা হৈছিল, আৰু সেই আকৰ্ষণীয় যুঁজখনৰ ফলাফল সকলোৱে লাভ কৰিব। আৰু এইদৰে দেখা গৈছে যে শিৱসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ এই যি অস্থায়ী ষ্ট্ৰং ৰুম প্ৰতিষ্ঠা কৰা হৈছিল, সেই অস্থায়ী ষ্ট্ৰং ৰুমত ইতিমধ্যে সকলো ব্যৱস্থা ইতিমধ্যে সম্পূৰ্ণ কৰি তোলা হৈছে। আৰু দেখা গৈছে যে যিসকলক ভোট গণনাৰ বাবে যিসকল বিষয়া নিয়োগ কৰা হৈছিল, তেওঁলোক ইতিমধ্যে সকলো সাজু, আৰু 8 বজাৰ লগে লগে EVM সমূহ খোলা হ'ব আৰু ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু 14খন টেবুলত এই ভোট গণনা প্ৰক্ৰিয়া চলি থাকিব, আৰু সময়ে সময়ে আমি ND24ৰ সেই ফলাফলসমূহ, কোন প্ৰাৰ্থী কোনজন কিমান ভোটত আগবাঢ়িছে, সেই ফলাফলসমূহ আমি জনাই যাম। আৰু সকলোৱে এইদৰে সাজু হৈছে। বিশেষকৈ আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইয়াত দ্বাৰা গ্ৰহণ কৰা হৈছে যে শিৱসাগৰ আৰক্ষী সষ্টম, যাতে কোনো ধৰণৰ অপ্ৰত্যাশিত ঘটনাৰ যাতে সৃষ্টি নহয়। আৰু অন্যহাতেদি জিলা প্ৰশাসনেও সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। দেখা গৈছে যে ইতিমধ্যেই যিসকল বিষয়া, তেওঁলোকে আহি তেওঁলোকৰ নিজ নিজ স্থানত অৱস্থান গ্ৰহণ কৰিছে। আৰু এই কিছু সময় পূৰ্বে ঘোষণা কৰা হৈছে যে ষ্ট্ৰং ৰুমৰ দৰ্জা খোলা হৈছিল আৰু EVMসমূহ তাৰ পৰা উলিয়াই অনা হৈছে, আৰু অলপ পিছতেই ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ বিষয়ে এই মুহূৰ্তত উল্লেখ কৰিবলৈ হ'লে যে শিৱসাগৰ আৰু যি ডিমৌ বিধানসভা সমষ্টি, শিৱসাগৰ আৰু ডিমৌ বিধানসভা সমষ্টিয়ে যোৰহাটৰ যিখন যুঁজ, সেই যুঁজখনত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। কাৰণ ইয়াৰ ভোটাৰে প্ৰকৃততে কোনজন প্ৰাৰ্থীক বিবেচনা কৰিলে সেয়া ফলাফল হয়তো বিয়লিলৈ সেই ফলাফল সন্মুখলৈ আহিব, আৰু যোৰহাট লোকসভা সমষ্টিত কোনে শেষ বিজয়ৰ হাঁহি মাৰিব এই ফলাফলসমূহ শেষ মুহূৰ্তলৈ অপেক্ষা কৰিব লাগিব। আৰু প্ৰথমৰ পৰাই আমি ND24ৰ দৰ্শকসকলক জনাই যাম যে প্ৰকৃততে যোৰহাট লোকসভা সমষ্টিত কোনজন প্ৰাৰ্থীয়ে কেনেদৰে আগবাঢ়িছে, কোনে ক'ত কেইদৰে কিমান ভোট পালে, সেই কোনটো বিধানসভা সমষ্টিত কেনেদৰে আগবাঢ়িছে, সেই ফলাফলসমূহ আমি ND24ৰ দৰ্শকসকলক জনাই যাম সময়ে সময়ে। আৰু এই মুহূৰ্তত খালি এটা মাত্ৰ বিষয় আমি উল্লেখ কৰিছোঁ যে কিছু সময় পিছতেই ভোট গণনা আৰম্ভ হ'ব, আৰু ভোট গণনা আৰম্ভ হোৱাৰ পূৰ্বে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে, জিলা প্ৰশাসন হওক, নিৰ্বাচনী আয়োগ হওক, নাইবা আৰক্ষীয়ে হওক, সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু বিশেষকৈ যি 14খন টেবুলত ভোট গণনা আৰম্ভ হ'ব, সেই 14খন টেবুলৰ বাবে এজন নিৰ্বাচনী বিষয়া আৰু 2জনকৈ ছুপাৰভাইজাৰ নিয়োগ কৰা হৈছে। তেওঁলোকে সেই টেবুলসমূহ তেওঁলোকে পৰীক্ষণ কৰে। আনহাতে ৰাজনৈতিক দলৰ যিসমূহ সদস্য, তেওঁলোকো তাত উপস্থিত থাকিব, যাতে কোনো ধৰণৰ খেলিমেলিৰ যাতে সৃষ্টি নহয়, বিশৃংখলতাৰ যাতে সৃষ্টি নহয়। আৰু এইবাবেই সম্পূৰ্ণ সষ্টম হৈ সষ্টম আৰু সম্পূৰ্ণৰূপে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন, নাইবা নিৰ্বাচনী আয়োগে।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।